হাই বন্ধুসকল, কেনেকুৱা? ভালনে? আজি একদম সৰু ভিডিঅ' এটা বনালোঁ। ভিডিঅ'টো মাৰুতি সুজুকি ষ্টিংৰেৰ ওপৰত হয়। ষ্টিংৰেত আমি এণ্ড্ৰইড ছিষ্টেম ইনষ্টল কৰিলোঁ। বিৰাট সৰু ভিডিঅ', 2 মিনিটৰ ভিডিঅ' হয়। ভিডিঅ'টো ইনষ্টলেশ্যনটো মই কভাৰ কৰা নাই, জাষ্ট ইনষ্টলেশ্যনৰ পিছত লুকটো কেনেকুৱা আহিব সেইটো কভাৰ কৰিলোঁ। তো ভিডিঅ'টো পূৰা চাব, চালে নিশ্চয় ভাল লাগিব আপোনালোকৰ। ভিডিঅ'টো চোৱাৰ পিছত লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব নিশ্চয় কৰিব। ব'লক ভিডিঅ'টো চাওঁ। হৈ যাব আপোনাৰ। এতিয়া চকটো ছেটিং হৈ গ'ল, দেখাই দিছো কিবা কিবি থাকিলে আৰু চব। টাচটো বিৰাট স্মুথ হয়। টাচটো কেনেকুৱা, ঠিক আছে ন? টাচটো ভাল পাইছো, বিৰাট স্মুথ হয়। চবে আহি গ'ল ইয়াত আৰু, ব্লুটুথৰ পৰা আৰম্ভ কৰি মেইনলি লাগিব আপোনাৰ ইউটিউব লাগিব, এই নেভিগেশ্যন লাগিব, কেমেৰা লাগিব, এইকেইটাই আৰু একো দৰকাৰ নাই। বাকী এপ চেপ কিবা ডাউনলোড কৰিলে কৰিব পাৰে আৰু। বাকী এনেকুৱা এনে ঠিক আছে ন চব? ঠিক আছে, ঠিক আছে, ঠিক আছে। সব ঠিক আছে ন? ঠিক আছে বাৰু। সরি।